হাই বন্ধু বান্ধৱীসকল, মই পাপু দাসে পাপু ব্লগছত আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকৰ শৰীৰ ঠিকে আছে আৰু আপোনালোকৰ মৰম চেনেহৰ বাবে মোৰ বৰ্তমান শৰীৰ ঠিকে আছে। আহক তেন্তে আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ আগত উপস্থিত হ'লোঁ। হাই বন্ধু বান্ধৱীসকল, অপ'ৰ নিউ ছিৰিজ ৰেনোৰ 7 ছিৰিজৰ ইণ্ডিয়াত ফেব্ৰুৱাৰী 4 তাৰিখে অফিচিয়েল লঞ্চিং কৰা হ'ব। আজি এই ভিডিঅ'টো যোগেদি ৰেনো 7ৰ ছিৰিজৰ সকলো তথ্য আপোনালোকলৈ দিবলৈ চেষ্টা কৰিম। আশা কৰোঁ ভিডিঅ'টো সম্পূৰ্ণ চাব। আহক তেন্তে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। হাই বন্ধু বান্ধৱীসকল, অপ'য়ে 4 ফেব্ৰুৱাৰীত ইণ্ডিয়াত ৰেনো ছিৰিজৰ ৰেনো 7ৰ 2টা মডেল লঞ্চিং কৰাৰ আশা আছে, ৰেনো 7 আৰু ৰেনো 7 প্ৰ। কিন্তু চাইনা মাৰ্কেটত অপ'য়ে বহুদিনৰ আগতেই ৰেনোৰ 7 ছিৰিজৰ 3টা মডেল লঞ্চিং কৰিলে। আহক তেন্তে বন্ধু বান্ধৱীসকল, ৰেনো 7 ছিৰিজৰ সকলো ফিচাৰ্ছৰ বিষয়ে জানো আহক। সকলো ফিচাৰ্ছৰ কথা আহিলেই ইয়াৰ মূল হাইলাইটেড হ'ব ডিজাইন, যিটো দেখিবলৈ অতি সুন্দৰ আৰু প্ৰিমিয়াম লাগিব। আপোনাৰ ৰেনো 7 আৰু ৰেনো 7 প্ৰ দুটাই ফ্লেট এজ ডিজাইনত দেখিবলৈ পোৱা যাব, দেখিবলৈ অতি এট্ৰেক্টিভ হ'ব। ইয়াৰ বাহিৰেও প্ৰ' ভাৰ্চনটোত কেমেৰা কাটআউটৰ চাৰিওফালে নটিফিকেশ্যন LED লাইট থাকিব, যি জ্বলিব, আপোনালোকক দেখিব পাব, যিটো অতি সুন্দৰ আৰু ইউনিক ষ্টাইল। বন্ধু বান্ধৱীসকল, যদি আপোনালোকক ডিজাইনৰ বাবে লাগে তেন্তে ৰিচেণ্টলি ভিভ' ফালৰ পৰাও V23 ছিৰিজৰ 2টা ফোন লঞ্চ কৰা হৈছে। ঠিক অপ'ও ৰেনো 7 ছিৰিজ 2টা মোবাইল ডিজাইন প্ৰকাশ কৰিয়েই মাৰ্কেটত আহিব। বন্ধু বান্ধৱীসকল, অপ' ৰেনো 7 ছিৰিজ মাথো দেখিবলৈ যে সুন্দৰ তেনে নহয়, বহু লাইট ৱেইট আৰু শ্লিমো হয়। বন্ধু বান্ধৱীসকল, ডিছপ্লেৰ কথা কোৱা হয় যদি দুইটা স্মাৰ্টফোনৰ 90Hz ৰেফ্ৰেছ ৰেটৰ লগতে HDR10+ ছাপোৰ্ট আছে আৰু গৰিলা গ্লাছ 5ৰ ছাপোৰ্টো আছে। যদি ছাইজৰ কথা কোৱা হয় তেন্তে ৰেনো 7ত 6.43 ইঞ্চৰ ডিছপ্লে আৰু ৰেনো 7 প্ৰ'ত অলপ ডাঙৰ 6.55 ইঞ্চৰ স্ক্ৰীণ দেখিবলৈ পোৱা যায়। আৰু ডিছপ্লেখন হ'ল এমুলেট ফুল HD প্লাছ পাঞ্চুৱেল হ'ল ডিছপ্লে দেখা পোৱা যায়, PPI 402 আৰু এছপেক্ট ৰেচিঅ' হ'ল 20:9। বন্ধু বান্ধৱীসকল, কিন্তু অপ' ৰেনো 7 ছিৰিজৰ প্ৰ' ভাৰ্চনত এইবাৰ কাপ ডিছপ্লে দেখিবলৈ পোৱা নাযাব, দুয়োটাই ফ্লেট HD ডিছপ্লেহে দেখিবলৈ পোৱা যাব। বন্ধু বান্ধৱীসকল, যদি পাৰফৰ্মেন্সৰ কথা যদি চোৱা হয় তেন্তে ৰেনো 7 মডেলটোত স্নেপড্ৰেগন 778G চিপছেট ব্যৱহাৰ কৰা হোৱা হৈছে আৰু যিটো এটা ভাল পাৰফৰ্মেন্স দিয়ে। আৰু লগতে প্ৰ' ভাৰ্চনটোত যদি চোৱা যায় তেন্তে হ'লে মিডিয়া টেক ডায়মণ্ড চিটি 1200 থাকিব। আৰু ইয়াৰ যদি ৰেম ৰমৰ কথা চোৱা যায় তেন্তে হ'লে 8GB আৰু 12GB দুটা ভেৰিয়েণ্টত থাকিব, আৰু 128GB আৰু 256GB ষ্টৰেজৰ সৈতে। আৰু প্ৰ' ভেৰিয়েণ্টত UFS 2.1 ষ্টৰেজ ছিষ্টেমো দেখা পোৱা যাব। বন্ধু বান্ধৱীসকল, ৰেনো 7 ছিৰিজৰ কেমেৰা বিষয়ে চোৱা হয় তেন্তে ৰেনো 2টা মডেলতেই 7 আৰু প্ৰ'ৰ 64MP প্লাছ 8MP প্লাছ 2MP ট্ৰিপল ৰিয়েৰ কেমেৰাৰ ছেটআপ দেখিবলৈ পোৱা যায়। আৰু দুইটা স্মাৰ্টফোনৰ ছেলফি কেমেৰা 32MP দেখিবলৈ পোৱা যায়। দুইটা স্মাৰ্টফোনৰ কেমেৰা ছনি কাষ্টমাইজ কেমেৰা ছেন্সৰো দেখিবলৈ পোৱা যাব। ছেন্সৰ দুটাৰ নাম হ'ল আইঅ'মেক্স X709 ছেলফি কেমেৰা 7ত ব্যৱহাৰ কৰা হৈছে। আৰু প্ৰ' ভেৰিয়েণ্টটোত কথা কোৱা হয় তেন্তেহ'লে প্ৰাইমেৰী ছেন্সৰ আছে IMX766 50MP। ইয়াত এটা কথা অতি গুৰুত্ব চাবলগীয়া হয়, ভিভ' আৰু অপ'ৰ প্ৰিমিয়াম স্মাৰ্টফোনবোৰতো বৰ্তমানো 2MP কেমেৰা ইউজ কৰাটো কিমান গ্ৰহণযোগ্য আপোনালোকে কমেণ্টত জনাবচোন। মোৰ মতেতো ই অলপো গ্ৰহণযোগ্য নহ'ব, কাৰণ অপ' আৰু ভিভ'ৰ সেই প্ৰিমিয়াম ফোনবোৰ কেমেৰা 2MP জেগাত তাতকৈ অধিক ইম্প্ৰুভ কৰিব লাগে। আৰু যদি 7 ছিৰিজৰ কেমেৰা
দেখা পোৱাৰ উপৰিও ইয়াৰ কেমেৰাত বহুতো প্ৰকাৰৰ মুড আপোনালোকে দেখিবলৈ পাব, যিবোৰে ফটোগ্ৰাফী এটা অন্য লেভেল লৈ যাব। বন্ধু বান্ধৱীসকল, যদি 7 series বেটেৰী চোৱা হয় তেন্তে 4500 mAh বেটেৰী দুইটা ফোনতে দেখিবলৈ পোৱা যায়। তাৰ লগতে 65W ফাষ্ট চাৰ্জাৰৰ ছাপৰ্ট, যাক কৈ পোৱা হয় ছুপাৰ ভক 2.0 ছাপৰ্টো দেখিবলৈ পোৱা যাব। যদি অপ' ৰেনো ছিৰিজৰ সম্পূৰ্ণ স্পেচিফিকেশ্যন যদি চোৱা যায় তেন্তে ভিভো V20 ছিৰিজৰ দৰে অপ'ও ডিজাইনিং আৰু কেমেৰাৰ সম্পূৰ্ণ ফ'কাছ কৰাত মুখ্য ভূমিকা গ্ৰহণ কৰিছে। দুইটা মডেলেই সম্পূৰ্ণ একেই ক'বলৈ গ'লে, নিজৰ নিজৰ জেগাত নিজৰ নিজৰ ষ্টাইল ব্যৱহাৰ কৰিছে বা ইউনিক ব্যৱহাৰ কৰিছে। তেনেদৰে ভিভোত যদি আপুনি চাবলৈ যায়, বেক চাইজ যি কালাৰ চেঞ্জিং টেকনলজি আনিছে, ঠিক সেইদৰে আপুনি অপ'ত যদি চোৱাবলৈ যায়, যেনে কেমেৰাৰ চাৰিওফালে যি নটিফিকেশ্যন লাইট ব্যৱহাৰ কৰিছে, এটা নিজৰ নিজৰ ইউনিক ষ্টাইল কাষ্টমাৰৰ বাবে আগবঢ়াইছে। যদি ৰেনো 7 series দুইটা মডেলৰ প্ৰাইচৰ কথা ধাৰণা কৰা হয় তেন্তেহ'লে ৰেনো 7 30,000 বা 32,000 ভিতৰত আহিব আৰু 7 Pro ভাৰিয়েণ্টটো 40,000 ওচৰতে আহিব বুলি আশা কৰা হয়। বন্ধুসকল, আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। আকৌ এটা নতুন ভিডিঅ'লৈ আশাৰে মই পাপু দাসে পাপু ব্লগছৰ পৰা বিদায় মাগিছোঁ। ধন্যবাদ।